নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো আয়ুষ্মান ভাৰত যোজনা সম্পৰ্কত। আয়ুষ্মান ভাৰত যোজনা এখন অতি জনপ্ৰিয় যোজনা। ইতিমধ্যে ভাৰতত এই আয়ুষ্মান ভাৰত যোজনাৰ অধীনত আয়ুষ্মান হেল্থ কাৰ্ড দি থকা হৈছে। আয়ুষ্মান হেল্থ কাৰ্ডৰ সুবিধাসমূহ কি লগতে এই আয়ুষ্মান ভাৰত যোজনা সম্পৰ্কত কেন্দ্ৰীয় বাজেটত কি নতুন তথ্য আগবঢ়োৱা হৈছে, তাৰ লগতে আয়ুষ্মান অসম যোজনা কি, যিখন যোজনা অসমত এপ্ৰিল মাহৰ পৰা আৰম্ভ হ'ব, সেই সম্পৰ্কটো আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। ইতিমধ্যে ভাৰতৰ বিভিন্ন জিলাত আয়ুষ্মান ভাৰত যোজনাখন দ্ৰুতগতিত চলি আছে আৰু এই যোজনাৰ অধীনত হিতাধিকাৰীৰ সংখ্যাও যথেষ্ট বৃদ্ধি হৈছে। কিন্তু আমাৰ অসমত এতিয়ালৈকে আয়ুষ্মান ভাৰত যোজনাৰ অধীনত যিমান হিতাধিকাৰীয়ে সুবিধা পাব লাগে সিমান পোৱা নাই। এই সম্পৰ্কটো আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। কিন্তু এই কথাখিনি আলোচনা কৰাৰ আগতে আপোনালোকক এটা কথা জনাব খুজিছোঁ যে আয়ুষ্মান ভাৰত যোজনাৰ অধীনত যি আয়ুষ্মান হেল্থ কাৰ্ড পোৱা যায়, সেই হেল্থ কাৰ্ডৰ সুবিধাসমূহনো কি প্ৰথমে আপোনালোকে জানি লওক। এতিয়া প্ৰথম কথা হ'ল আয়ুষ্মান হেল্থ কাৰ্ডখন কোনে পাব? যিজন ব্যক্তিৰ ৰেচন কাৰ্ড থাকে, অৰ্থাৎ নেশ্যনেল ফুড ছিকিউৰিটি এক্টৰ অধীনত আয়ুষ্মান ভাৰত যোজনাৰ অধীনত আয়ুষ্মান হেল্থ কাৰ্ড দিয়া হয়। যদি আপোনাৰ ৰেচন কাৰ্ড আছে তেতিয়াহ'লে আপোনালোকে এই আয়ুষ্মান হেল্থ কাৰ্ডখন উলিয়াই ল'ব পাৰে। বছৰি ৫ লাখ টকালৈকে হস্পিটেলৰ খৰচ চৰকাৰে বহন কৰিব যদি আপোনাৰ আয়ুষ্মান হেল্থ কাৰ্ড থাকে। আৰু 1350তকৈও অধিক ৰোগৰ চিকিৎসা সামৰি লোৱা হৈছে এই কাৰ্ডৰ অধীনত। এই 1350টা ৰোগৰ ভিতৰত যিকোনো যদি ৰোগ আপোনাৰ হয় আৰু যদি আপুনি হস্পিটেলত থাকিবলগীয়া হয় তেতিয়াহ'লে ৫ লাখ টকালৈকে আপোনাৰ হস্পিটেলৰ খৰচ চৰকাৰে বহন কৰিব। লগতে ৰোগীক চিকিৎসালয়ত ভৰ্তি কৰাৰ পৰা ঘৰলৈ অনালৈকে সম্পূৰ্ণ খৰচ চৰকাৰে বহন কৰিব। 2023-24 বৰ্ষৰ বিত্তীয় বাজেটত আয়ুষ্মান ভাৰত অভিযানৰ বাবে 7,200 কোটি টকা পুনৰ ধাৰ্য কৰা হৈছে। এতিয়া চাওক, আয়ুষ্মান ভাৰত হৈছে ৱৰ্ল্ডছ লাৰ্জেষ্ট গভৰ্ণমেণ্ট ফাণ্ডেড হেল্থ এছুৰেঞ্চ স্কিম। প্ৰথম অৱস্থাত আয়ুষ্মান ভাৰত যোজনাৰ বাবে ধাৰ্য কৰা হৈছিল 6,412 কোটি টকা। 2023-24 বৰ্ষৰ কেন্দ্ৰীয় বাজেটত এই অভিযানৰ বাবে 12% বৃদ্ধি কৰি 7,200 কোটি টকা ধাৰ্য কৰা হৈছে। আয়ুষ্মান ভাৰত যোজনাখনক আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা বুলি কোৱা হয়। এতিয়া আমি আলোচনা কৰিবলৈ লৈছোঁ আয়ুষ্মান অসম সম্পৰ্কত। ইতিমধ্যে অসমৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াই এটা কথা কৈছে যে অসমত 1.35 কোটি ব্যক্তি আছে যিসকলে এই আয়ুষ্মান ভাৰত আঁচনিৰ সুবিধা লাভ কৰিব লাগে। এপ্ৰিলৰ পৰা অসমত আয়ুষ্মান অসম অভিযান আৰম্ভ হ'ব। এতিয়া অসমত বিশেষকৈ 1.35 কোটি ব্যক্তিয়ে এই আঁচনিৰ সুবিধা লাভ কৰিব লাগে। বৰ্তমানলৈকে 6.33 লাখ ব্যক্তিয়েহে এই আঁচনিৰ সুবিধা লাভ কৰিছে। আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাৰ অধীনত অসমত 2.50 কোটি ব্যক্তিক এই আঁচনিৰ অধীনলৈ অনাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে অসম চৰকাৰে। এতিয়া AB-PMJAY আৰু AB-MMJAY অৰ্থাৎ আয়ুষ্মান ভাৰত মুখ্যমন্ত্ৰী জন আৰোগ্য যোজনাৰ অধীনলৈ 2.5 কোটি মানুহক অনাৰ লক্ষ্য নিৰ্ধাৰণ কৰি অসম চৰকাৰে এপ্ৰিলৰ পৰা আয়ুষ্মান অসম অভিযান আৰম্ভ কৰিব। আয়ুষ্মান অসম অভিযানৰ যিসকল হিতাধিকাৰী, সেই হিতাধিকাৰীসকলক নিৰ্বাচন কৰা হয় বিশেষকৈ নেশ্যনেল ফুড ছিকিউৰিটি এক্টৰ অধীনত, অৰ্থাৎ NFSAৰ অধীনত। আজিৰ ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকৰ বাবে আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।